Hello friends, welcome my YouTube channel Molli Asim vlog le. Apna lokoloi welcome thakil hokole hoha hokuje hoho jukita agborabo mor channel tu. Eta mul asha. Eka e sorsa sakto kiman kori? Eta 5 muta 20 taka. Dasan etu alaman besike de 20 takat. So hukai gose na. Hello friends, apalo kene sakha koru bhagobonar kripat apnalke hokole kokola mongole ase amaru bhal bhagobonar kripat amiyo hokolo bhalo asu aha poriyale sok ete keita baise roba roba sarba saita baise moi etelake bhate khua nai bhabilu ভাতখন মানে কিয় দেরিল হেতু কই আছো রব আর এটু মোর রুম আগতো মই দেখাইছো একচুয়ালি মোর এটু গেস্ট রুম আছিলে এটু মোর গেস্ট রুমে আছিলে আমার তো পিছত কিবা এটা কারণত মই হেই গেস্ট রুম টু মই বলে মুক দে মই এটা থাকিম আমি এটা থাকিম বলে কই মই ললু আর চি কি নহক দেখি যে উসর দোকানখন সব মানে মই উসরতে থাকিব লাগিব সব বস্তু আরে গুটেই এইবিলাক চাৰিওফালে ইচ্ছা কৰি থৈছোঁ এইফালে এইফালে সব বস্তু তো মই কৈ আছোঁ মই দেৰি হোৱাৰ কাৰণটো হ'ল মই আজি ভিডিঅ' পষ্ট কৰোঁতে দেৰি হৈছে মানে মনো মোৰ কোনো টাইম টেবুল নাছিলে ইমান দিন তো চেষ্টা কৰিছোঁ সকলোৱে কোনোবাই কয় এটা টাইমতে দিব কোনোবা কয় ৰাতিপুৱা দিব কোনোবাই কয় দুপৰীয়া পষ্ট কৰিব এটা টাইমত পষ্ট কৰিলে ভাল হয় এনেকৈ আৰু সকলোৰে কথাবিলাক শুনি ভালো লাগে কাৰণ মই বহুত কথা নাজানো তো মোৰ কিন্তু সময় হয় নুঠে কাৰণ মই অলপ আৰাম প্ৰিয় তো ভিডিঅ'বিলাক শ্বুট কৰি থওঁ পষ্ট কৰোঁতে মই যেতিয়া তেতিয়াই কৰিছিলোঁ আৰু মই নতুন মোৰ এইবিলাক সময় লাগিব সব ঠিক ঠাক সময়লৈ আহিবলৈ আৰু টাইমিঙলৈ আহিবলৈ তো মই সেয়ে পষ্ট কৰোঁতে আজি দেৰি হ'ল আৰু এডিটিং কৰোঁতে বহু সময় গ'ল বস্তুবিলাক সব চাই মিলি আপোনালোকক আর কব নালাগে সকলে আজিকালি জানে আর মই কিন্তু নাজানিছিলোঁ আগতে দেই এইবিলাক যে এডিটিং টিডিটিং কৰোঁতে সময় লাগিছে বা এতিয়াও মই এডিট ভালকৈ কৰিব নাজানো এডিট মানে মই এডিট বুলিবলৈ গ'লে খালি জইন কৰোঁ আৰু কেতিয়াবা দরকার হলে মিউজিক টিউজিক অকণমান দিওঁ আর নহ'লেতো নাই মই নিজৰ ভইচটো দিওঁ পিছত মই ভইচ কেতিয়াবা দিওঁ পিছতো জইন কৰোঁ মোৰ ভইচটো আর কেতিয়াবা একেলগে ভিডিঅ' শ্বুট কৰোঁতে কৈ গৈ থাকোঁ আপোনালোকে দেখিছে কিন্তু মোৰ চইচ হ'ল ভিডিঅ'টো কৈ কৰি থাকোঁতে মই যদি মানে ভইচটো দি যাওঁ মোৰ সেইটো পচন্দ মই খুব ভাল পাওঁ সেইটো বস্তু মানে ধৰক এখন পেপাৰ এখন চুলোঁ পেপাৰৰ এইটো আৱাজটো ওলায় সেইটো ভাল লাগে তো পানী গিলাচ এখালোক গিলাচৰ পানীটোৰ এটা আৱাজ ওলায় ন তো সেইকাৰণে মই ভাল পাওঁ মানে যেতিয়া শ্বুট কৰি থাকোঁতে মই ভইচটো দিবলৈ নহ'লে তাৰ পিছত দিবই লাগিব কেতিয়াবা এনেকুৱা পৰিস্থিতি হয় যাতে তাত ভইচটো দিব নোৱাৰা হৈ থাকোঁ পিছত আহি দিওঁ আৰু তো লাহে লাহে শিকি আছোঁ ৰবকচোন মইতো নিওঁ ইউটিউবত
আচ্ছা আপোনাক এটা অ' চক চক মোক মানে প্ৰতিমা কুকজন কুক কুক প্ৰতিমা কুকে মানে তাই কি কৰে মোৰ কাৰণে ভাতটো ৰেডি কৰি থৈ গৈছে জানে তাই মই ভাত খাওঁ নাখাওঁ আৰু আমাৰকেইটা কি হ'ল আজি ভাত নাখায় দুপৰীয়া বোলে দেৰিকৈ আলু পৰাঠা খালে গোটেইকেইটাই ভাত নাখায় আৰু কি কৈছে ভাত বাঢ়িব কোনে কৈছে কওকচোন মোৰ ধুনু বোৱাৰীয়ে কৈছে কয় মাক ভাতটো দি থৈ যাবাচোন আমিতো আজি ভাত এতিয়া নাখাওঁ দেৰিকৈ ব্ৰেকফাষ্ট কৰিলোঁ আৰু বদমাছকেইটা সেই দুটা ওলাই গ'ল ল'ৰা দুটা আৰু ধুনু ইটো সিটো কাম কৰি আছে আৰু জানে ধুনু মই ভাত লৈও নাখাওঁ আৰু লাগে নাখামে মোৰ মানে খোৱা ভোক লাগিলে খাম ভোক নালাগিলে কিয় খাম বাৰু কওকচোন এই অযথা পেটত ভৰাই লাভ নাই ন এয়া তাই ভাত চাত মই আকৌ দেখাওঁ মই কথাৰ মাজত ভালকৈ দেখালোঁ নাই এই ভাতটো বাঢ়ি থৈ তাই কি কি বনাই জান শাক ৰাখিছিলোঁ মই শাকখিনি দেখা ভিডিঅ' কৰি থৈছোঁৱে দেখালোঁ চাগে ইয়াতে জইন কৰি দিলোঁ এয়া শাক বনাইছে খাইহে গম পাম আৰু কোনটো কি সেইটো মাছৰ মাত মোৰ মাথা মূৰ দি এনেই আলু তালু দি পাতল এখন জোল বনাই যিটো নেকি মোৰ চইচ মই ভাল পাওঁ পাতল জোলটো তো দালি এয়া মাছ ভাজি পিঁয়াজ দি মাছ ভাজিছে এ বেঙেনা ভাজি এনেকৈ তাইবিলাক কৰি থৈ গৈছে ইয়াৰ ভিতৰতে কিমানটা বস্তু দুটা ল'ৰাই নাখায়ে দুটা ল'ৰাই মোৰ বোৱাৰীও নাখায় বহুত বস্তু ইয়াৰ ভিতৰত এতিয়াবিলাক দিছে নহয় ইয়াৰে বহুতকেইটা মোৰ বোৱাৰীহঁতে বোৱাৰী ল'ৰাকেইটাই নাখায়ে বহুত খোৱাত ঝামেলা সিহঁতৰ আকৌ পানীটো মোক মানে ৰেডি কৰি থৈ গৈছে তাই মানে মোৰ ৰান্ধনীজনী তো আপোনাক দেখালোঁ মই আজি পষ্ট কৰি থওঁ দেৰি হ'ল মোৰ গা পা একো ধোৱা নাই এতিয়া মই লাহে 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 ধীৰে চব এতিয়া কৰিম আৰু খাওঁ নাখাওঁ হয়তো কম গম নাপাওঁ মানে মই ক'ব নোৱাৰোঁ মোৰ মন গ'লে খাম গণ লগা নাখাওঁ এনেকুৱা কাৰণ মোৰ ভোক লগা নাই তো এই কাপোৰবিলাক চব বোৱাৰী খুলি আনি থ'লে পৰ্দাবিলাক এইবিলাক মেচিনত দি দিম তাইয়ে সচৰাচৰ চব মেচিনত দি ধুৱে তো মই ক'লোঁ এইখিনি মই তলত ধুই দিম তাৰপিছত আছেই মোক কাপোৰ ধুই দিব তাই মই তিয়াই থ'ম ৰাতিটো তিয়াই থ'লে বহুত কাৰণ এই কৰি পৰ্দাকেইটা বহুত লেতেৰাও হৈছে তো মই ৰাতি তিয়াই থ'ম তুমি তাতে বেলেগ কাপোৰ ধোৱা ওপৰত মই তলতে ভিজাই থৈ দিম এইখিনি মোক ধুই দিব গংগাই ধুই দিব তো দেখালোঁ দুপৰীয়া সময়কণ তো এতিয়া মই গা ধুম আপোনালোকে ভাবিছে কিজানি এইজনী লেট্ৰিন এতিয়ালৈকে গা ধোৱা নাই নাই মই মানে সদায় সোনকালেই ধুওঁ তো আজি অকণমান অঁ সেইবুলি মই একদম ৰাতিপুৱা উঠি গা নুধো কিন্তু গ'ল আৰু একে ৰাতিপুৱা উঠি গা পা ধুই সেইবিলাক সময় গ'ল মোৰ আৰু এতিয়া আৰাম কৰিব হ'ল হয়নে নহয় কিমান আৰু আৰাম কৰিম ষ্টাইল কৰিম ধুনীয়া ধুনীয়া ঠাই ফুৰিম জেগা ফুৰিম আমি চব ফেমিলিৰ সৈতে একেলগে ফুৰি থাকোঁ ফুৰি খুব ভাল পাওঁ মই হাতখন বেছি কৰি থাকোঁ ন তো যি হওক ইয়াতে থৈছোঁ ফ্ৰেণ্ডসকল তো মই গা ধুওঁ পাঁচটাই বাজিব চাগে এতিয়া থৈছোঁ ঘৰৰ চবৰে কাম কাজ শেষ মোৰহে আজি লেট হ'ল সেইকাৰণে মই ভিডিঅ'টো কৰিলোঁ একচুৱেলি ভাবিলোঁ চাওঁ কৰোঁচোন এনেকৈ মানুহে ভিডিঅ' কৰেনে নকৰে বাৰু ইমান লেটকৈ গা ধোৱা আজি বহুত গা লেটকৈ লেট হৈ গ'ল মোৰ গা ধোৱা খোৱা বোৱা খাওঁ নাখাওঁ মই প্ৰথমেও আপোনাক কৈছোঁ খাওঁ নাপাওঁ আপোনালোকক কৈছোঁৱে মোৰ খোৱা ঠিক নাই নাখাবও পাৰোঁ কাৰণ মোৰ ভোক নাই মই এইপৰা অলপ আগতে খায়েই লৈছে তাই সেইকাৰণে এইখিনি কথা কওঁতে ধুনু বোৱাৰী হাঁহি আছে তাই হাঁহিছে কাৰণ জানে মাকে খাই নাখায় ঠিক নাই বোলো আচ্ছা এতিয়া থৈছোঁ ফ্ৰেণ্ডসকল সদসাক্ষাত মোৰ ফ্ৰেণ্ডসকল মই ভিডিঅ'টো ইয়াতে ফিনিছ কৰিলোঁ আপোনালোকক কেনেকুৱা লাগিছে ভাল বেয়া যি লাগক আপোনালোকে নিশ্চয় জনাব বুলি মই আশা কৰিলোঁ আৰু লাইক কমেণ্ট শ্বেয়াৰ নিশ্চয় কৰিব ওচৰত থকা বেল আইকনটো বজাই দিব যাতে মোৰ নেক্সট ভিডিঅ'বিলাক কৰি আপোনালোকে ইউটিউব চেনেল চলোৱাৰ লগে লগে মোৰ ব্লগছটো দেখা পায় আৰু ছাবস্ক্ৰাইব কৰিব যাৰ যাৰ ভাল লাগে ছাবস্ক্ৰাইব কৰি থ'ব মোৰ চেনেলটো আৰু নহ'লে কেনেকৈ আগবাঢ়িম বাৰু আপোনালোকৰ সহযোগিতা নাপালে এজন ইউটিউবাৰ কেতিয়াও আগবাঢ়িব নোৱাৰে আৰু মই একদম নতুন হয় মোক আপোনালোকে সহযোগিতা কৰিব বুলি আশা কৰিলোঁ আৰু নিশ্চয় কৰিব আপোনাৰ সকলোলৈ দুৰ্গা পূজাৰ শুভেচ্ছা থাকিল দেই আৰু মই দুৰ্গা পূজাৰ সময়ত নতুন নতুন ব্লগছ দিম ঠিক আছে মূৰত তেল লগালোঁ যাওঁ মূৰ ধুবলৈ বাই বাই।